Hello, students. Welcome to biology classes. I welcome you to session number 2, environmental issues. In my last class, in session 1, I have described about environmental issues. Primarily, it is the air pollution that I have described. আগৰ ক্লাছত মই তোমালোকক কৈ আছিলোঁ যে এনভাইৰমেণ্টেল ইছ্যুজ আমি তাত পলিউশ্যনৰ বিষয়ে ডিল কৰিম আৰু পোৱা গৈছিল যে পলিউশ্যন সাধাৰণতে আমাৰ এনভাইৰমেণ্টে হয় আৰু আমি এনভাইৰমেণ্ট বুলি ক'লে আমাৰ চাৰাউণ্ডিংকে বুজি পাওঁ আৰু চাৰাউণ্ডিঙত এয়াৰ থাকে ৱাটাৰ থাকে আৰু লেণ্ড বা ছইল থাকে কিন্তু পলিউশ্যন হিচাপে আমি নইজ পলিউশ্যনটো এটা এয়াৰ পলিউশ্যন বুলি আমি ক'ব পাৰোঁ কাৰণ নইজ পলিউশ্যন কজেছ দ্য এয়াৰ বিকাম or our environment or surrounding become disturbed. তাহলে কালি ক্লাছত যেহেতু মই এয়াৰ পলিউশ্যনৰ বিষয়ে ক'লোঁ আজি কিন্তু আমি সেকেন্ড টাইপ অফ পলিউশ্যন ৱাটাৰ পলিউশ্যনৰ বিষয়ে মই ঠাউকতে তোমালোকক কেইটামান ইনফৰমেশ্যন দি থওঁ তো ৱাটাৰ পলিউশ্যন বা হোৱাট ইজ ৱাটাৰ আমি উই অল নো এবাউট হোৱাট ৱাটাৰ ইজ আমি জানো ৱাটাৰ ইজ উই ৰিকোৱাৰ্ড ফৰ এভৰি অৰ্গেনিজিম in our daily life. Every organisms require water for their daily life and water that is used must be pure enough to support all the biochemical or biological activities of the living system. কিন্তু এই ৱাটাৰখিনি কেতিয়াবা এনেকুৱা ৱাটাৰ আমাৰ চাৰাউণ্ডিং ৱাটাৰ বিভিন্ন কাৰণত হয়তো পলিউট হ'ব পাৰে বা দূষিত হ'ব পাৰে এতিয়া দূষিত হোৱাৰ কাৰণ একমাত্ৰ ৰিলিজ অফ ডিফাৰেণ্ট টাইপছ অফ পলিউটেণ্ট কিছুমান ৰিলিজ হোৱাৰ কাৰণে ৱাটাৰৰ কিছুমান আনডিজাইবল চেঞ্জ হয় আৰু সেই আনডিজাইবল চেঞ্জ অফ ৱাটাৰ we call as pollution. গতিকে একচুৱেলি ৱাটাৰ পলিউশ্যন হোৱাট ইজ ৱাটাৰ পলিউশ্যন যদি আমি স্কুলিঙৰ কাৰণে ডেফিনিশ্যন দিবলৈ যাওঁ তেতিয়াহ'লে আমি কওঁ এনেকৈ চোৱা ৱাটাৰ পলিউশ্যন ইজ দ্য চেঞ্জ ইন দ্য কোৱালিটি অফ ৱাটাৰ ইটছ আনডিজাইবল চেঞ্জ ইন দ্য কোৱালিটি অফ ৱাটাৰ ইন ছাচ ৱে ডেট ইট ৰেণ্ডাৰ্ড ৱাটাৰ আনফিট ফৰ হিউমেন কনজাম্পশ্যন or consumption by other organisms as well as our industrial processes. তাৰমানে আনডিজাইবল চেঞ্জ এইটো এটা আমি অদৰকাৰী চেঞ্জ বুলি ক'ব পাৰোঁ আমি প্ৰয়োজনবোধ নকৰা এটা চেঞ্জ যাৰ কাৰণে ৱাটাৰৰ কোৱালিটি এনেদৰে চেঞ্জ হয় ৱাটাৰৰ প্ৰপাৰ্টি এনেদৰে চেঞ্জ হয় যে আমি ৱাটাৰটো ইউজ কৰিব নোৱাৰা হৈ যাওঁ আমাৰ বিভিন্ন লাইফলি এক্টিভিটিৰ কাৰণে ফৰ এক্সাম্পল আমি ৱাটাৰটো ড্ৰিংক কৰোঁ ড্ৰিংকিং ৱাটাৰ মাষ্ট বি পিয়'ৰ তেনেকৈ ৱাটাৰ ডেট ইজ ড্ৰিংক বাই ডিফাৰেণ্ট অৰ্গেনিজমছ অলছ' মাষ্ট বি পিয়'ৰ ৱাটাৰ ডেট ইজ ইউজ বাই ইণ্ডাষ্ট্ৰিয়েল প্ৰচেছ মাষ্ট বি অলছ' পিয়'ৰ কাৰণ ইট ইজ এ ইউনিভাৰ্চেল চলভেণ্ট ফৰ এভৰি লিভিং অৰ্গেনিজিম গতিকে ৱাটাৰ যদি কিবা কাৰণত তাৰ নেচাৰেল প্ৰপাৰ্টিটো যদি লছ হয় এতিয়া আমি তাকে আনডিজাইবল চেঞ্জ বুলি কওঁ আৰু সেই আনডিজাইবল চেঞ্জটো হৈ গ'ল পলিউশ্যন তো ৱাটাৰ পলিউশ্যনৰ কাৰণে ৱাটাৰ দূষিত হয় বা আমি ৱাটাৰ ইউজ কৰিব নোৱাৰোঁ তো ৱাটাৰ পলিউশ্যন অৱশ্যে কেইবাটাও কাৰণত হ'ব পাৰে মেনি চ'ৰ্চেছ আৰ দেয়াৰ ফৰ ৱাটাৰ পলিউশ্যন টু টেক প্লেচ এই চ'ৰ্চবিলাকৰ ভিতৰত বায়'লজিকেল চ'ৰ্চেছ লাইক ভেৰিয়াছ পেথজেন্স বেক্টেৰিয়া ভাইৰাছ ফানজাই প্ৰট'জোৱা হেলমিনছ এলগি এইবিলাক হ'ল বায়'লজিকেল পলিউটেণ্ট বুলি ক'ব পাৰোঁ কাৰণ পেথজেনবিলাকৰ কাৰণে কেতিয়াবা ৱাটাৰ পলিউশ্যন হ'ব পাৰে বা হয়ো কিন্তু এই পলিউটেণ্টছবিলাক কেতিয়াবা কেমিকেল হ'ব পাৰে অৰ্গেনিক ৱেষ্ট অৰ্গেনিক বায়'চাইডছ লাইক DDT BHC এণ্ড পলিক্লৰিনেটেড বাইফিনাইলছ আমি যাক কওঁ ইনঅৰ্গেনিক কেমিকেলছ লাইক আৰ্ছেনিক লেড কেডমিয়াম নিকেল মাৰ্কিউৰি কেতিয়াবা নাইট্ৰেট কোৱাণ্টিটি কেতিয়াবা ফ্লুৰাইড কোৱাণ্টিটি বেছি হৈ থাকিব পাৰে গতিকে এইবিলাক হ'ল কেমিকেল ছাবষ্টেঞ্চেছ কেতিয়াবা ফিজিকেল এজেণ্ট লাইক হট ৱাটাৰ অইল স্পিলছৰ পৰা ৰিলিজ হোৱা অইল বা হিট টেম্পাৰেচাৰ ৰেডিয়েশ্যনছ অফ ডিফাৰেণ্ট টাইপছ মে অলছ' বি দ্য পজিটিভ এজেণ্ট ফৰ ৱাটাৰ পলিউশ্যন গতিকে ৱাটাৰ পলিউটেণ্টছ আমাক যেতিয়া সোধা হয় ৱাটাৰ পলিউটেণ্টছ আৰ এনি এজেণ্ট ডেট ৰেণ্ডাৰ ৱাটাৰ আনফিট ফৰ হিউমেন কনজাম্পশ্যন অৰ আদাৰ বায়'লজিকেল এক্টিভিটিছ অৰ ইণ্ডাষ্ট্ৰিয়েল এক্টিভিটিছ অ'কে এই পলিউটেণ্ট আমি তেতিয়াহ'লে তিনি ভাগত ভাগ কৰিছোঁ কিছুমান কৈছোঁ বায়'লজিকেল পলিউটেণ্টছ আৰু বায়'লজিকেল পলিউটেণ্টৰ ভিতৰত ডিফাৰেণ্ট পেথজেন আহিব বেক্টেৰিয়া ভাইৰাছ হেলমিনছ এলগি বা প্ৰট'জোৱানছ এইবিলাক হ'ব এমিবিক ডিচেণ্ট্ৰি চোৱা আমি জানো ইজ এ ডিজিজ ডেট ইজ কজ ডিউ টু কণ্টামিনেশ্যন ৱাটাৰ হোৱেন ড্ৰিংক বাই হিউমেন বিং গতিকে ৱাটাৰ কণ্টামিনেশ্যনৰ কাৰণে আমি বিভিন্ন ধৰণৰ বেক্টেৰিয়েল ডিজিজ ভাইৰেল ডিজিজ ফাংগেল ডিজিজ প্ৰট'জোৱান বৰ্ণ ডিজিজ ৱৰ্ম বৰ্ণ ডিজিজ আমি পাই থাকোঁ অ'কে কণ্টামিনেটেড ৱাটাৰ ইজ দেয়াৰ ফৰ ভেৰি মাছ পলিউটেড ইট ইজ টক্সিক টু হিউমেন লাইফ তেনেকৈ কেমিকেল এজেণ্টো থাকিব পাৰে অৰ্গেনিক ইনঅৰ্গেনিক যিয়ে নহওক লাগে এতিয়া DDT তোমালোকে জানা কি ডাইক্ল'ৰ ডাইফিনাইল ট্ৰাইক্ল'ৰ ইথেন BHC বেঞ্জিন হেক্সাক্লৰাইড এইকেইটা কিছুমান বেঞ্জিন হেক্সা আমি গামেক্সান বুলি কয় যে উইডিচাইড বা হাৰ্বিচাইড হিচাপে ইউজ কৰে গতিকে এই DDT বা আদাৰ ইনছেক্টিচাইডছ বা BHC বা আদাৰ হাৰ্বিচাইডছ এতিয়া ইউজ কৰা হয় যিহেতু ইহঁতে নন বায়'ডিগ্ৰেডেবল হয়
সেইকাৰণে যেতিয়া সিহঁতক ওৱান্স দে আৰ ইউজ ইন আৱাৰ এগ্ৰিকালচাৰেল এক্টিভিটিজ এগ্ৰিকালচাৰেল প্ৰেক্টিচেছ অৰ আৱাৰ ডেইলি প্ৰেক্টিচেছ দে আল্টিমেটলি ৰান অফ ইন টু দ্য ৱাটাৰ বডিজ এণ্ড ফাইনেলি দে মেক দ্য ৱাটাৰ কণ্টামিনেটেড ৱাটাৰ কণ্টামিনেশ্যন ক'ব পাৰে আমি পৰিক ক্লৰিনেটেড বাইফিনাল বুলি ক'লে DDTকে আমি ইনক্লুড কৰি দিওঁ কেতিয়াবা নহয় জানো তেনেকুৱা কেমিকেল হয় কেতিয়াবা ইনঅৰ্গেনিক হেভি মেটেলছবিলাকো খুব টক্সিক হয় পাহাৰীয়া বিনাবত আমাৰ তিতাবৰত যিটো ৱাটাৰ আমি পাওঁ ড্ৰিংকিং বা টিউবৱেল ৱাটাৰ ডিপ টিউবৱেল ৱাটাৰ সিহঁতত আৰ্ছেনিক থাকে গতিকে আৰ্ছেনিক ইজ এ হেভি মেটাল তেনেকৈ কেডমিয়াম ক'ৰবাত থাকিব পাৰে কিবা নাইট্ৰাইট পলিউশ্যনৰ কাৰণেও ৱাটাৰ পলিউশ্যন হ'ব পাৰে মাৰ্কিউৰিৰ কাৰণে হয় তোমালোকে পাইছা কিজানি মাৰ্কিউৰি যদি থাকে তেতিয়াহ'লে তেনেকুৱা ৱাটাৰ কনজামশ্যন হ'লে মানুহৰ কি ডিজিজ হ'বগৈ পাৰে মিনামাটা ডিজিজ হ'ব পাৰে কেডমিয়াম প্ৰেজেণ্ট ইন অইল ইন দ্য ৱাটাৰ বডি মে বি ৰেছপনচিবল ফৰ ইটাই এটা ডিজিজৰ নাম যেনেকৈ আৰ্ছেনিকৰ কাৰণে ব্লেক ফুট ডিজিজ এণ্ড এটচেট্ৰা লেডৰ কাৰণে প্লাম্বাছ যিটো প্লাম্বাছ চল্টাৰ কাৰণে বেলেগ ধৰণৰ বেমাৰ হ'ব পাৰে গতিকে ফ্ল'ৰাইড পয়জনিঙৰ কাৰণে মানুহৰ ফ্ল'ৰচিছ হ'ব পাৰে টিথৰ যিটো আমি ব্লেকেনিং অফ দ্য টিথ বা ফ্ল'ৰচিছ ফ্ল'ৰাইড টিথ হ'লে টিথৰ ডিষ্ট্ৰাকশ্যন হ'ব পাৰে এনেকুৱা বহুত আমি কষ্ট পাব পাৰোঁ তেনেকৈ ফিজিকেল ৱাৰ্ম ৱাটাৰ ইজ অলছ' পলিউটেড ৱাটাৰ বুলি ক'ব পাৰোঁ কাৰণ ইণ্ডাষ্ট্ৰিয়েল ইফ্লুৱেঞ্চবিলাকৰ পৰা যেতিয়া বিভিন্ন ধৰণৰ ৱাটাৰ আহি পেলাই পৰেহি বেলেগ ইফ্লুৱেণ্ট ৱাটাৰ তাৰমানে ৱেষ্ট প্ৰডাক্ট থকা ৱাটাৰ সেইবিলাকে ৱাটাৰটো ৱাৰ্ম কৰি পেলাই ৱাৰ্ম ৱাটাৰটো অৰ্গেনিজম থাকিব নোৱাৰে বা আমি খাবও নোৱাৰোঁ তেনেকুৱা পলিউশ্যন হ'ব পাৰে গতিকে ৱাৰ্মিং অৰ এডিশ্যন অফ হট ৱাটাৰ কামিং ফ্ৰম ইণ্ডাষ্ট্ৰিয়েল ইফ্লুৱেঞ্চ মে অলছ' বি দ্য পলিউটেড ৱাটাৰ ক'ব পাৰোঁ আমি অইল স্পিলছ পৰা ৰিলিজ হোৱা ডিফাৰেণ্ট টাইপছ অফ অইল স্পিলৰ পৰা ৰিলিজ হোৱা বেলেগ ধৰণৰ বিভিন্ন ধৰণৰ পলিউটেন্সবিলাকো আমি ৱাটাৰ পলিউটেণ্ট ক'ব পাৰোঁ গতিকে এইবিলাক আমি এনেকৈ ক্লাছিফাই কৰোঁ পলিউটেন্স কিন্তু চ'ৰ্চেছ অফ ৱাটাৰ পলিউশ্যন যেতিয়া সোধা হয় মেইনলি আমি দুই ধৰণৰ ৱাটাৰ পলিউশ্যন পাওঁ কিছুমান নেচাৰেল চ'ৰ্চেছ অফ ৱাটাৰ পলিউটেন্স এণ্ড চাম আৰ এন্থ্ৰপজেনিক চ'ৰ্চেছ আমি এনেকৈ ক্লাছিফাই কৰোঁ কিছুমান মানুহৰ এক্টিভিটিৰ দ্বাৰা হয় আৰু কিছুমান নেচাৰেল চ'ৰ্চৰ পৰা হ'ব পাৰে এতিয়া এমং দ্য নেচাৰেল চ'ৰ্চ অফ ৱাটাৰ পলিউটেন্স ক্লে চিল্ট ফ্ৰম দ্য ছইল ইৰোশ্যন লিচিং অফ মিনাৰেলছ ফলিং অফ অৰ্গেনিক মেটাৰ ফ্ৰম দ্য বেংকছ এইবিলাক অনবৰতে ক্লে চিল্ট এড হৈয়ে থাকে তাৰ কাৰণে ৱাটাৰ পলিউশ্যন হ'ব পাৰে ৰিভাৰাইন ৱাটাৰবিলাকে তাকে লৈ আহে গ্লেচিয়াৰ ৱাটাৰবিলাকে তাকে লৈ আহে তাৰ কাৰণে ৱাটাৰ পলিউশ্যন হয় কিন্তু ইট ইজ দ্য এন্থ্ৰপজেনিক পলিউটেন্স ডেট মষ্টলি হাৰ্ম দ্য ৱাটাৰ কোৱালিটি বা ৱাটাৰ পিকুলাৰিটি এমং দ্য এন্থ্ৰপনিক চ'ৰ্চেছ তোমালোকে মিউনিচিপেল ৱাষ্ট ৱাটাৰ ক'ব পাৰিবা ইণ্ডাষ্ট্ৰিয়েল ৱাষ্ট ৱাটাৰ ক'ব পাৰিবা ছাৰ্ফেচ ৰান অফ ক'ব পাৰিবা অইল স্পিলৰ পৰা এড হোৱা কিছুমান অইল কেমিকেল ক'ব পাৰিবা গতিকে এনেকৈ ধৰণৰ আমি বিভিন্ন ধৰণৰ ৱাটাৰ পলিউটেন্ট চ'ৰ্চ পাওঁ কিন্তু এমং দ্য ডিফাৰেণ্ট চ'ৰ্চেছ হাউএভাৰ দ্য ডমেষ্টিক চিৱেজ ইজ ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট কণ্টামিনেণ্ট ডেট নিডছ টু বি ডিছকাছ এণ্ড একচুৱেলি উই শুড পিউৰিফাই ৱাটাৰ ডেট ইজ কামিং ফ্ৰম এনি কলনিজ before they are being released into the natural water bodies like river or pond. পুখুৰীত বা হ্ৰদত বা ৰিভাৰত য'ত আমি সাধাৰণতে আমি বিভিন্ন কলনীৰ পৰা অহা মানুহৰ কলনী ডমেষ্টিকেটেড কলনীৰ পৰা অহা ৱাটাৰ ৰিলিজ কৰি দিওঁ তাক কিন্তু ৰিলিজ হোৱাৰ আগতে ৱাটাৰ নেচাৰেল বডিত ৱাটাৰ ৰিলিজ হোৱাৰ আগতে আমি সেইবিলাক ট্ৰিটমেণ্ট কৰি ল'ব লাগে গতিকে এইটো কথা মনত ৰাখিবা ডমেষ্টিক চিৱেজ ইজ ওৱান অফ দ্য ষ্ট্ৰংগেষ্ট পলিউটেন্টছ অফ আৱাৰ কনচাৰ্ণ ডমেষ্টিক চিৱেজ এতিয়া তোমালোকে সুধিব পাৰে ডমেষ্টিক চিৱেজ মানে কি হোৱাট ইজ ডমেষ্টিক চিৱেজ দ্য ডমেষ্টিক চিৱেজ ইজ একচুৱেলি এভৰিথিং ডেট ইজ হিউমেন ইউজ ইন হিটছ ডেইলি এক্টিভিটি এণ্ড বিং ৰিলিজ ইন টু ৱাটাৰ মানুহে দিনৰ ভাগত বা ৰাতিৰ ভাগত যিয়ে নহওক ডেইলি আমি যি ইউজ কৰোঁ এইবিলাক ৱাটাৰলৈ গুচি যায় সেই হাউচ হোল্ড প্ৰডাক্টখিনিকে আমি ডমেষ্টিক চিৱেজ বুলি কওঁ ডমেষ্টিক চিৱেজৰ এটা মেজৰ প্ৰডাক্ট কিন্তু হিউমেন এক্সক্ৰিটা হয় ইণ্টাৰেষ্টিংলি হিউমেন এক্সক্ৰিটা গতিকে দিছ ডমেষ্টিক চিৱেজ কণ্টেইনিং ৱাটাৰ মাষ্ট নট বি ৰিলিজ ইন টু নেচাৰেল ৱাটাৰ বডি because they will otherwise cause the natural water bodies polluted deeply. River water, lake water may be deeply polluted because of this. গতিকে নেচাৰেল ৱাটাৰ বডিজৰ ৰিলিজ হোৱাৰ আগতে আমি ডমেষ্টিক যিটো চিৱাৰ বুলি কৈছে চিৱেজ ৱাটাৰ তাক পিউৰিফাই কৰিব ল'বই লাগে এনেকুৱা ডমেষ্টিক চিৱেজত বিভিন্ন ধৰণৰ কেমিকেল থাকিব পাৰে বিভিন্ন ধৰণৰ ইম্পিউৰিটিজ থাকিব পাৰে অৱশ্যে আমি যদি এটা লামচাম আউটপুট চাওঁ এটা কেমিকেল কম্পজিশ্যন অফ দ্য ডমেষ্টিক চিৱেজ ৱাটাৰ আমি যিটো কৈছোঁ চিৱেজ ৱাটাৰ বা ৱেষ্ট ৱাটাৰ আমি যদি কেমিকেল এনালাইচিছ কৰি চাওঁ প্ৰায় 0.1% মানহে আমি ইম্পিউৰিটিজ পাওঁ 99.9% ৱাটাৰেই থাকে কিন্তু হ'লেও সেই ৱাটাৰত যথেষ্ট পৰিমাণে বিভিন্ন ধৰণৰ পলিউটেণ্ট থাকিব পাৰে তাৰ ভিতৰত ছাছপেণ্ডেড চলিডছ কিছুমান থাকে চেণ্ড চিল্ট ক্লে আহিব পাৰে
কলয়েডাল মেটেৰিয়েল থাকিব পাৰে, ফিকেল মেটাৰ্ছ থাকে, বেক্টেৰিয়া, ক্লথছ, পেপাৰ, ফাইবাৰ্ছ এইবিলাক থাকিব পাৰে, ডিজলভ মেটেৰিয়েলো থাকিব পাৰে, ডিফাৰেণ্ট টাইপছ অফ নিউট্ৰিয়েণ্টছ, নাইট্ৰেট, এমনিয়াম, ফছফেটছ, ছ'ডিয়াম, কেলছিয়াম, মেগনেছিয়াম এইবিলাক বিভিন্ন ধৰণৰ এলিমেণ্ট থাকিব পাৰে। কিন্তু হ'লেও এইকেইটা এলিমেণ্ট অৱশ্যে দে আৰ হাইলি টক্সিক এলিমেণ্টছ। যদিও আমি ডাইৰেক্টলি টক্সিক বুলি ক'ব নোৱাৰোঁ, কিন্তু সিহঁতৰ কোৱাণ্টিটি ইমান বেছিকৈ থাকে যে তেনেকুৱা ৱাটাৰ আমি ডাইৰেক্টলি ড্ৰিংক কৰিব নোৱাৰোঁ। গতিকে সুধিব পাৰে ইম্পিউৰিটিজ ডেট প্ৰেজেণ্ট ইন ডমেষ্টিক সুৱেজ includes suspended solids, colloidal material and dissolved materials. Dissolved material ভিতৰত বিভিন্ন ধৰণৰ মিনাৰেলছ পাবা, নাইট্ৰেট, ফছফেট, এমনিয়া এইবিলাক থাকিব পাৰে, হয় নাই? আৰু কলয়েডাল মেটেৰিয়েল তোমালোকে পালে ফিকেল পেলেটছ ওৱান অফ দ্য মেজৰ কম্পনেণ্ট, লগতে বেক্টেৰিয়া, ক্লথছ, পেপাৰ, ফাইবাৰ বিভিন্ন ধৰণৰ মাইক্ৰ'ছবিলাক থাকিব পাৰে। আৰু ছাছপেণ্ডেড চলিডৰ ভিতৰত ছাবষ্টেঞ্চৰ ভিতৰত আহিব চেণ্ড, চিল্ট আৰু ক্লে। গতিকে এইখিনি কেমিকেল সাধাৰণতে থাকে। আমি কালেক্টিভলি কি বুলি কৈছোঁ তেতিয়াহ'লে এইখিনি ইম্পিউৰিটিজ। Okay, presence of these impurities in our sewage water, when they are released into natural water bodies, they directly influences the water quality of the river and lake and ponds, whatever being released. Or this contributes major quantity of the pollution problem of our surrounding environment. As we work with water in our homes, in the cities and towns, we wash everything into drains. Have you ever wondered where the sewage has you ever sewage being released? What happens in the villages whenever এইবিলাক কিছুমান কথা তোমালোকক NCERT পৰা সুধিছে একচুৱেলি। সাধাৰণতে আমি এইটো দেখা পাওঁ যে আমাৰ ঘৰ বাৰীৰ পৰা ৰিলিজ হোৱা ৱাটাৰখিনি আল্টিমেটলি এটা ঘৰৰ পৰা ওলালে অলপ ড্ৰেইন, বা আনটা ঘৰৰ পৰা আৰু এটা ড্ৰেইন ওলালে আনটো ঘৰৰ পৰা আৰু ড্ৰেইন, এনেকুৱা কলনিয়েল যিবিলাক সাধাৰণতে ফ্লেট টাইপৰ যিবিলাক মানুহৰ হাউচ হোল্ড বিল্ডিং আছে তাৰ পৰা সদায়তো এনেকুৱা কেমিকেল অনবৰতে ৰিলিজ হৈ থাকে। এইবিলাক ডেইলি বেচিছত অনবৰতে লাষ্টত এটা ড্ৰেইনৰ পৰা সিটো ড্ৰেইন, সিটো ড্ৰেইনৰ পৰা সিটো ড্ৰেইন গৈ পেলাই ফাইনেলি ৱাটাৰ পৰেগৈ। কিন্তু ডাঙৰ ডাঙৰ টাউন বা চিটিবিলাকত কি কৰিছে এইখিনি আজিকালি বিফ'ৰ দে আৰ বিং ড্ৰেইনড অফ ইনটু দ্য নেচাৰেল ৱাটাৰ বডিজ, দে আৰ টেকেন ইনটু চিৱেজ ট্ৰিটমেণ্ট প্লেণ্ট। তাৰমানে সেই ডমেষ্টিক চিৱেজ থকা ৱাটাৰখিনি ডাইৰেক্টলি ৱাটাৰত, পানীত মানে ৰিভাৰ ৱাটাৰত বা হ্ৰদত বা লেকত বা ৰিলিজ নকৰাৰ পৰিৱৰ্তে প্ৰথমতে সিহঁতক কিছুমান নেচাৰেল কিছুমান ডাঙৰ ডাঙৰ আৰ্টিফিচিয়েল টেংকলৈ লৈ যায়, যাক আমি চিৱেজ ট্ৰিটমেণ্ট প্লেণ্ট বুলি কৈ থওঁ, STPত চিৱেজ ট্ৰিটমেণ্ট প্লেণ্টত এই ৱাটাৰখিনি ডমেষ্টিক চিৱেজখিনি ভালকৈ ট্ৰিটমেণ্ট কৰা হয়। তাৰপিছত এই ট্ৰিটমেণ্টটো আমি কেইবাটাও প্ৰচেছৰ মাজেদি যায়। চিৱেজ ট্ৰিটমেণ্ট প্লেণ্টত চিৱেজ কণ্টেইনিং ৱাটাৰ ইজ ট্ৰিটেড ইন 3 steps, 3টা ষ্টেপৰ মাজেদি। তোমালোকৰ এইখিনি হয়তো মাইক্ৰ'চিন হিউমেন চেপ্টাৰটো পঢ়াওঁতে কোৱা হৈছিলে। 3টা ষ্টেপৰ মাজেদি চিৱেজ ট্ৰিটমেণ্ট কৰা হয়, প্ৰাইমেৰী ট্ৰিটমেণ্ট, ছেকেণ্ডেৰী ট্ৰিটমেণ্ট আৰু টাৰ্চিয়াৰী ট্ৰিটমেণ্ট। এতিয়া প্ৰাইমেৰী ট্ৰিটমেণ্টটোক আমি ফিজিকেল ট্ৰিটমেণ্ট কওঁ, ছেকেণ্ডেৰী ট্ৰিটমেণ্টটো বায়'লজিকেল ট্ৰিটমেণ্ট কোৱা হয়, আৰু টাৰ্চিয়াৰী ট্ৰিটমেণ্টটো কেমিকেল ট্ৰিটমেণ্ট কোৱা হয়। অ'কে, তাৰমানে চিৱেজ ট্ৰিটমেণ্ট প্লেণ্টত এই ডমেষ্টিক চিৱেজ থকা ৱাটাৰখিনি ট্ৰিটমেণ্ট কৰা হয় বিভিন্ন ধৰণে, প্ৰাইমেৰী, ছেকেণ্ডেৰী, টাৰ্চিয়াৰী। আৰু প্ৰাইমেৰীটো ফিজিকেল মেকানিজম, য'ত ছেডিমেণ্টেশ্যন বা প্ৰেচিপিটেশ্যন বা ফিল্ট্ৰেশ্যন এনেকুৱা ধৰণৰ এক্টিভিটি কৰা হয়। অ'কে, এই প্ৰচেছটোত প্ৰাইমেৰী ট্ৰিটমেণ্টত মেইনলি প্ৰাইমেৰী ট্ৰিটমেণ্ট ইনভলভ ছেডিমেণ্টেশ্যন এণ্ড ফিল্ট্ৰেশ্যন অফ দ্য চিৱেজ। য'ত সেই টেংকটোত মই যিটো চিৱেজ ট্ৰিটমেণ্ট প্লেণ্ট বুলি কৈছোঁ, তাত ডাঙৰ ডাঙৰ টেংক কিছুমান থাকে। কিছুমান টেংক প্ৰাইমেৰী ট্ৰিটমেণ্টৰ কাৰণে, কিছুমান টেংকত ছেকেণ্ডেৰী ট্ৰিটমেণ্ট কৰা, কিছুমান টেংকত টাৰ্চিয়াৰী ট্ৰিটমেণ্ট কৰা হয়। আৰু ফাইনেলি এনেকৈ ষ্টেপ বাই ষ্টেপ যেতিয়া চিৱেজ থকা ৱাটাৰখিনি ট্ৰিটমেণ্ট কৰা হয়, তাৰ আনডিজলভ ছাবষ্টেঞ্চবিলাক ফাইনেলি ৱাটাৰৰ পৰা ৰিমুভ কৰি ৱাটাৰখিনি প্ৰায় পিউৰিফাই কৰি পেলাই নেচাৰেল ৰিজাৰ্ভ হয়, মানে ৰিভাৰলৈ বা লেকলৈ বা কেতিয়াবা ইৰিগেশ্যন ৱাটাৰলৈ পঠিয়াই দিয়া হয়। অ'কে, তেতিয়া প্ৰাইমেৰী ট্ৰিটমেণ্ট কি হয়, এইটো ফিজিকেল মেকানিজম, য'ত ছেডিমেণ্টেশ্যন আৰু ফিল্ট্ৰেশ্যন কৰা হয়। ডাঙৰ ডাঙৰ পেবলছ, গ্ৰিটছ বা চেণ্ড পাৰ্টিকল, কোৱাৰ্টছ পাৰ্টিকল এইবিলাক আঁতৰাই দিয়া হয়। কেতিয়াবা হেণ্ড পিঙৰ দ্বাৰা সিহঁতক ৰিমুভ কৰা হয়। অ'কে, যিখিনি মেটেৰিয়েল এনেকৈ ছলিড বা প্ৰেচিপিটেড হিচাপে পোৱা যায় তাক আমি এক্টিভ স্লাডছ বুলি কওঁ। এই স্লাডছখিনি হয়তো মেনিউৰ কম্প'ষ্ট প্ৰডাকশ্যন ইউজ কৰা হয়, কিন্তু তাৰ ওপৰত যিটো আমি লিকুইড পাই যাম টেংকৰ পৰা, ফিজিকেল ট্ৰিটমেণ্ট টেংকৰ পৰা, তাক আমি ইফ্লুৱেণ্ট, প্ৰাইমেৰী ইফ্লুৱেণ্ট বুলি কওঁ। প্ৰাইমেৰী ইফ্লুৱেণ্টখিনি এতিয়া অলপ পাৰ্চিয়েলি পিউৰিফাই হোৱাৰ পিছত সিহঁতক ছেকেণ্ডেৰী ট্ৰিটমেণ্ট প্লেণ্টলৈ লৈ যায়। ছেকেণ্ডেৰী ট্ৰিটমেণ্ট ইনভলভছ বায়'লজিকেল ট্ৰিটমেণ্ট, মানে ইয়াত কিছুমান মাইক্ৰ'ছৰ দ্বাৰা এই প্ৰাইমেৰী ইফ্লুৱেণ্টখিনি বিভিন্ন ষ্টেপত ট্ৰিট কৰা হয়। কিন্তু মেইনলি বায়'লজিকেল ট্ৰিটমেণ্ট ইনভলভ 2 অল্টাৰনেট ষ্টেপছ। এটা ষ্টেপ আমি কৈছোঁ এৰবিক টেংক ডাইজেষ্টাৰ লোৱা হয়, য'ত প্ৰথমতে প্ৰাইমেৰী ইফ্লুৱেণ্টখিনি নি পেলাই সেই টেংকটো ৰখা হয়, য'ত অক্সিজেন অনবৰতে ছাপ্লাই কৰি থকা হয়। অক্সিজেন ছাপ্লাই কৰাৰ কাৰণে সেই প্ৰাইমেৰী ইফ্লুৱেণ্টত, ছেকেণ্ডেৰী টেংকত থকা প্ৰাইমেৰী ইফ্লুৱেণ্টত কিছুমান বেক্টেৰিয়া আৰু ফাঞ্জাই গ্ৰ' হয়, এৰবিক বেক্টেৰিয়া, এৰবিক ফাঞ্জাই গ্ৰ' হয়। আমি কালেক্টিভলি সেই এৰবিক বেক্টেৰিয়া আৰু এৰবিক ফাঞ্জাই
নেটৱৰ্কটোক মেছৱৰ্কটোক আমি কি বুলি কৈ থওঁ ফ্লক্স বুলি কওঁ গতিকে তোমালোকক সুধিব পাৰে ফ্লক্স মানে কি ফ্লক্স হ'ল ইজ এ মেছৱৰ্ক অৰ নেটৱৰ্ক অফ filamentous fungi along with the aerobic bacteria that grows in the secondary treatment plant in presence of oxygen. গতিকে secondary treatment plant aerobic tankত খুব under high agitation mechanical jerking or সহায়ত oxygen supply কৰি থকা যাতে এই aerobic microbe বিলাক grow হ'ব পাৰে মানে flux বিলাক grow হ'ব পাৰে আৰু flux যেহেতু aerobic হয় in presence of oxygen they start digesting all the organic substances present organic waste present in their primary effluent that is being taken from the primary treatment plant পৰা লোৱা এই primary effluent খিনি এতিয়া aerobic bacteria বা fungi দ্বাৰা অক্সিডাইজ ঘটোৱা হয় এনেকে অক্সিডাইজ ঘটোৱাৰ কাৰণে যিখিনি ওয়াটাৰ যিখিনি ডিজল অক্সিজেন থাকিব DO কৈছো এই DO quantity abruptly decrease হৈ যায় কাৰণ there is a biochemical oxygen demand that তোমাক সুধিব পাৰে BOD যেটা আমি biochemical oxygen demand কৈছো what is BOD BOD হল the amount of oxygen in milliliter being demanded by the aerobic microbes in order to oxidize the organic wastes present in the primary effluent থকা organic waste খিনি oxidize কৰিবৰ কাৰণে aerobic bacteria মানে flux বিলাকে fungi বিলাকে aerobic bacteria আৰু fungi বিলাকে oxygen demand কৰে সেই ডিমান্ডটোক আমি কৈছো biochemical oxygen demand ওকে আৰু BOD বহাৰ কাৰণে মানে এতিয়া লাহে লাহে BOD বাঢ়ি যাব BOD বহাৰ কাৰণে ডিজেল অক্সিজেনৰ কোৱান্টিটি বহি যাব কমি যাব কাৰণ ডিজেল অক্সিজেনটো ডিমান্ড কৰিব তো BOD বাঢ়িলে ডিজেল অক্সিজেন কমে হেটো মই তোমালোকৰ লেফট হ্যান্ড ফিগাৰত এটা মই গ্ৰাফ দেখুৱাইছো the BOD increases and corresponding decrease in the DO level okay BOD বহাৰ কাৰণে DO level কমি গৈছে আৰু ফলস্বৰূপে আমি কি পালোগে oxygen quantity খুব কমি গৈছে আৰু as a result of this decline in the oxygen quantity okay finally what happened different types of chemicals get precipitated in the secondary treatment plant এই মানে যেটো aeration tank বুলি কৈছে তাত কি হ'ব এই অৰ্গানিজম বিলাকৰ প্ৰেচিপিটেশন পৰিব একচুয়ালি সলিড সাবস্টেন্স খিনি প্ৰেচিপিটেট পৰিব আৰু ওপৰত অলপ পাৰ্শিয়ালি পিওৰ এখিনি ওয়াটাৰ পাব সেই ওয়াটাৰ খিনি এতিয়া পিওৰ ওয়াটাৰ খিনি আমি আকৌ বেলেগ এটা ট্যাঙ্কলৈ গুচি যাম এই ট্যাঙ্কটোক আমি কৈছো anaerobic tank digester য'ত in absence of oxygen again some anaerobic bacteria will start growing এই anaerobic bacteria তাত থকা আকৌ organic waste খিনি যিমান কোন আছে সেইখন ইউটিলাইজ কৰিব আৰু এইখিনি ইউটিলাইজ কৰি পেলাই হেতক anaerobic oxidation ঘটাব আৰু ফলস্বৰূপে তাৰ পৰা মিথেন কাৰ্বন ডাই অক্সাইড আৰু হাইড্ৰোজেন সালফাইড গেছৰ এটা মিক্সাৰ পাম আমি তাকে বায়োগেছ বুলি কওঁ আৰু বায়োগেছ আমি লৈ গুছি আহিম তাৰমানে anaerobic tank digesteৰত আমি বায়োগেছ পাম লগতে অলপ মেনিউৰ বা কম্পোষ্ট আমি প্ৰডিউস কৰিব পাৰিম ফাইনালি যিখিনি এতিয়া আমি সেকেন্ডাৰী ইফ্লুয়েন্ট পাম ওয়াটাৰ লিকুইড খিনি সেইখিনি আমি টাৰ্চিয়াৰী ট্ৰিটমেন্ট প্লান্টৰ কাৰণে লৈ যাম য'ত কেমিক্যাল ট্ৰিটমেন্ট কৰা হয় আৰু in the tertiary treatment plant in the large tank the secondary effluent collecting from the secondary treatment plant is taken there and is alternatively or repeatedly treated with different types of chemicals ozone UV chlorine bromine or alum etc potash alum বা chlorine বা bromine halogenation কৰা হয় বা UV radiation দিয়া হয় oxidation দিয়া হয় চাৰ্কল ট্ৰিটমেন্ট কৰা হয় এনেকা কোটে ওয়াটাৰ খিনি ফাইনালি পিওৰ হৈ যাব সেই ওয়াটাৰ খিনি পিওৰ ওয়াটাৰ খিনি আমি নেচাৰেল ওয়াটাৰ পঠিয়াই দিব ওকে তেলে এইখিনি হল আলটিমেটলি সিৱেজ ট্ৰিটমেন্ট প্লান্টত কৰা প্ৰসেস আৰু যাৰ আমি ওয়াটাৰ খিনি ডোমেষ্টিক সিৱেজ থকা ওয়াটাৰ খিনিৰ পৰা সিৱেজ খিনি আমি স্টেপ বাই স্টেপ ৰিমুভ কৰিলো আৰু প্ৰায় পিওৰ ওয়াটাৰ খিনি এতিয়া নেচাৰেল ৰিজাৰ্ভৰ এটা মানে হয়তো আমি ৰিভাৰ ওয়াটাৰ নহলে কেতিয়াবা ইৰিগেশ্যন ফিল্ডত আমি পঠিয়াই দিব পাৰো উই ক্যান ইউজ them now ওকে এনাৰে ট্ৰিটমেন্ট কৰা হয় ওকে তেতিয়ালে এইখিনি হল ডোমেষ্টিক সিৱেজ ইজ ওয়ান অফ দা মোস্ট ইম্পৰ্টেন্ট পলিউটেন্ট আৰু সেই পলিউটেন্ট খিনি আমি কি কৰিছো তেতিয়ালে ৰিমুভ কৰিলো এনাৰে নহয় জানো এতিয়া মন কৰিবা ইন এডিশন টু দা ডোমেষ্টিক সিৱেজ in the water bodies near about agricultural field or rice fields or paddy fields the raw bodies contain sufficient quantities of DDT or other polychlorinated biphenyls which are very much undegradable means they cannot be degraded by natural microbes that grow in the pond or other aquatic bodies that grow up organism can মানে মাইক্রোবস বিলাকে হে DDT বা BSC জাতীয় কেমিক্যাল ডাইজেস্ট কৰিব নোৱাৰে ওকে তেলে আলটিমেটলি হলকে কিছু এই DDT বা BSC নিচিনা যিবিলাক কেমিক্যাল হেতি ওয়াটাৰত কিন্তু সলিবল হ'ব পাৰে কিন্তু হে বুলি
অৰ্গেনিজমৰ বডিত অৱশ্যে সিহঁতে কেতিয়াও ইউজ হ'ব নোৱাৰে দে আৰ নট ইউজফুল এট অল বাই অৰ্গেনিজমছ গতিকে ৱাটাৰ যিহেতু সিহঁতে চলিবল হয় গতিকে সেই ৱাটাৰ যদি ড্ৰিংক কৰা হয় ইয়াত এটা কথা দিয়া আছে চোৱা ইন একুৱেটিক ৱাটাৰ বডিজ ডেট প্ৰেজেণ্ট নিয়াৰ বাই এগ্ৰিকালচাৰেল ফিল্ড অৰ পেডি ফিল্ড অৰ ৰাইচ ফিল্ড বা পেডি ফিল্ডৰ ওচৰে পাঁজৰে থকা ৱাটাৰ বডিজত প্ৰায় 0.003 parts per billion ppb quantities of DDT is present DDT থাকে মানে একুৱেটিক ৱাটাৰ বডি এগ্ৰিকালচাৰেল ফিল্ডৰ ওচৰে পাঁজৰে থকা একুৱেটিক বডিজত মানে পুখুৰীত বা হ্ৰদত পানীত DDTৰ কোৱান্টিটি 0.003 parts per billion 0.003 ppb এই ৱাটাৰখিনি যেতিয়া ফাইটোপ্লেংটনে ইউজ কৰিব ফাইটোপ্লেংটনত DDT কিছু পৰিমাণৰ একুমুলেশ্যন হ'ব অলপ গোট খাব আৰু ফাইটোপ্লেংটনৰ ইয়াৰ কোৱান্টিটি বাঢ়ি পেলাই 0.003 ppm হৈ যায় আৰু সেই ফাইটোপ্লেংটনবিলাক যেতিয়া জুপ্লেংটনে ইট কৰিব এলং দ্য ফুড চেইন আমি জানো ফুড চেইনৰ সদায় ইটোৱে সিটোক খায় আৰু ফলস্বৰূপে অৰ্গেনিজমৰ চাইজ লাহে লাহে বাঢ়িব গৈ থাকে কিন্তু একুৱেটিক ফুড চেইনবিলাকত কি হ'ব ৱাটাৰখিনি ইউজ হয় ৱাটাৰ DDT থাকে ৱাটাৰখিনি যেতিয়া ইউজ কৰিব ফাইটোপ্লেংটনত এই DDT কণ্টেণ্ট লাহেকৈ বাঢ়িব আকৌ সেই ফাইটোপ্লেংটন যিহেতু জুপ্লেংটনে খায় জুপ্লেংটনৰ আকৌ এইটো কোৱান্টিটি বাঢ়ি যাব এনেকৈ দেখুৱাইছে আমাৰ NCERT কিতাপত ৱাটাৰত 0.003 ppb থাকে কিন্তু জুপ্লেংটনত এই কোৱান্টিটি বাঢ়ি পেলাই DDT কোৱান্টিটি বাঢ়ি 0.04 ppm হৈ যায় অ'কে জুপ্লেংটনৰ পৰা সেইটো আকৌ বাঢ়ি যাব স্মল ফিছত কাৰণ জুপ্লেংটন are eaten up by small fishes in small fish the quantity again increases to 0.5 ppm from small fish যিহেতু স্মল ফিছবিলাকক লাৰ্জ ফিছে খায় ডাঙৰ মাছবিলাকে সিহঁতক আকৌ স্মল ফিছত সেই কোৱান্টিটি আকৌ লাৰ্জ ফিছত সেই কোৱান্টিটি আকৌ বাঢ়ি পেলাই 2 ppm হৈ যায়গৈ লাৰ্জ ফিছক আকৌ যিহেতু বাৰ্ডছে খায় বাৰ্ডছত এই DDT কোৱান্টিটি 25 ppm parts per million বডিত হৈ যায় হয় নহয় গতিকে এনেকৈ এইটো বাঢ়ি গৈ থাকে আল্টিমেটলি বাঢ়ি পেলাই এলং এ ফুড চেইন such non-biodegradable pollutants always increases in quantity or title or this increase of a non-biodegradable pollutants from lower trophic level to higher trophic level is sometimes designated as biomagnification. Or DDT or BHC নিচিনা এনেকুৱা কেমিকেল সাধাৰণতে এই মেকানিজমটো দেখুৱায় বায়োমেগনিফিকেশ্যন বা বায়োএকুমুলেশ্যন প্ৰচেছত দেখুৱায় বায়োএকুমুলেশ্যনৰ কাৰণে তেতিয়াহ'লে সদায় নন বায়োডেগ্ৰেডেবল পলিউটেণ্টৰ কোৱান্টিটি হায়াৰ ট্ৰপিক লেভেলত বাঢ়ি যায় আৰু এতিয়া এই লেভেলটো বাৰ্ডছত DDT লেভেলটো ইমান বেছিকৈ বাঢ়ি গ'ল যে বাৰ্ড ইজ ভেৰিয়াছলি হেম্পাৰ্ড আমি যদি চাওঁ হোৱাট ইজ এ মেটাবলিক এফেক্ট অফ DDT ইন বাৰ্ডছ যদি চাওঁ এতিয়া আমি পাওঁ বাৰ্ডছত DDT কেলছিয়াম মেটাবলিজমটো ডিষ্টাৰ্ব কৰে The calcium metabolism process in birds is get disturbed by DDT. Okay. So as a result of which the birds unable to store calcium carbonate, they unable to form calcium carbonate shell. Egg cell আমি যেটো form calcium carbonate cell হয় calcium যদি ইউজ কৰিব নোৱাৰি calcium metabolism নহয় বাৰ্ডছত গতিকে cell formation হ'ব এগৰ চাইফালে যেটো আমি খোলা কওঁ সেই হাৰ্ট cell to formation নহয় গতিকে আমি লেটা কণী বুলি কওঁ সাধাৰণতে জানা কি জানি তোমালোকে গতিকে এনেকুৱা লেটা কণীৰ পৰা সাধাৰণতে ইনকিউবেশ্যন নহ'ব বাৰ্ডছ আল্টিমেটলি ইনকিউবেট কৰিব নোৱাৰিব তাৰ পৰা ইনকিউবেশ্যন নহ'লে পোৱালি নোলাব আল্টিমেটলি সেই জেনেৰেশ্যনটো তাতে শেষ হৈ গুচি যায় অ'কে তাহলে দিছ ইজ দেয়াৰ ফৰ আমি এই প্ৰচেছটো কি বুলি ক'লোঁ বায়োমেগনিফিকেশ্যন ক'লোঁ বায়োএকুমুলেশ্যন বা বায়োমেথা মানে নন বায়োডিগ্ৰেডেবল পলিউটেণ্টবিলাক যদি আমি ইউজ কৰোঁ DDT BHC নিচিনা কেমিকেলবিলাক পথাৰত বা আমাৰ হাউচহোল্ড এক্টিভিটিৰ কাৰণে তেতিয়াহ'লে সিহঁতৰ কোৱান্টিটি সদায় একুৱাটিক ইক'চিষ্টেমত বাঢ়ি যায় আৰু সেই এক্টিভিটি আমি কি বুলি কৈছোঁ বায়োএকুমুলেশ্যন বা বায়োমেগনিফিকেশ্যন নহয় জানো তো বায়োমেগনিফিকেশ্যন ইজ ওৱান অফ দ্য কজেছ দেয়াৰফৰ ফৰ ইনক্ৰিজিং দ্য নন বায়োডিগ্ৰেডেবল পলিউটেণ্ট এণ্ড ৰেছপনচিবল ফৰ ডিফাৰেণ্ট টাইপছ অফ এফেক্টছ ডেট দে প্ৰডিউচ Okay students, মই আজি তোমালোকক বায়োএকুমুলেশ্যনলৈকে ক'লোঁ ইন দ্য নেক্সট ক্লাছ আই উইল ডিল এবাউট দ্য ফাৰ্ডাৰ ইনফৰমেশ্যনছ ইউট্ৰফিকেশ্যন বা আৰু কেইটামান ইনফৰমেশ্যন ৱাটাৰ পলিউশ্যনৰ কথা ক'বলৈ আছে নেক্সট ক্লাছত মই তোমালোকক ক'ম আজি ইমানতে সামৰিছোঁ থেংক ইউ ষ্টুডেণ্টছ ইন দ্য নেক্সট ক্লাছ আই উইল ডিল